আমার কার্বি আলং আৰু ডিমা হাছাও জিলাত আমি শিক্ষাৰ উন্নতি কৰিব লাগিব সেই কাৰণে এবাৰ আমি এটা সিদ্ধান্ত লৈছো যে কার্বি আলং ডিমা হাছাওৰ জিমান সোৱালী মেট্ৰিক পাছ কৰি কলেজত এডমিশন লব সব সোৱালীকে মই সরকারৰ পৰা 10,000 টকা কৈ গিফট দিম হব আৰু জিমান সোৱালী ডিগ্ৰী পাছ কৰি হায়ে সেকেন্ডাৰীত নাম লগাব তেওঁলোকক মই 12,500 টকাৰ গিফট দিম আৰু কার্বি আলং ডিমা হাছাও জিমান সোৱালী সেন্ট্ৰেল ইউনিভাৰ্চিটিত পঢ়িব বা গুৱাহাটীত গৈ ইউনিভাৰ্চিটিত পঢ়িব দিল্লী কলিকতাত গৈ ইউনিভাৰ্চিটি পঢ়িব তেওঁলোকক মই 25,000 কৈ চৰকাৰৰ পৰা দি আছো ভাল হবলে নাই আৰু এই বছৰতে আমি ডিফুত আমাৰ ষ্টেট ইউনিভাৰ্চিটি একটা নতুন ইউনিভাৰ্চিটি বনোৱাৰ কামো আমি আৰম্ভ কৰিম উইদিন 2024 আমাৰ কার্বি আলং আৰু ডিমা হাছাও জিলাত আমি শিক্ষাৰ উন্নতি কৰিব লাগিব সেই কাৰণে এইবাৰ আমি এটা সিদ্ধান্ত লৈছো যে কার্বি আলং ডিমা হাছাওৰ জিমান সোৱালী মেট্ৰিক পাছ কৰি কলেজত এডমিশন লব সব সোৱালীকে মই সরকারৰ পৰা 10,000 টকা কৈ গিফট দিম হব আৰু জিমান সোৱালী ডিগ্ৰী পাছ কৰি হায়ে সেকেন্ডাৰীত নাম লগাব তেওঁলোকক মই 12,500 টকাৰ গিফট দিম আৰু কার্বি আলং ডিমা হাছাও জিমান সোৱালী সেন্ট্ৰেল ইউনিভাৰ্চিটিত পঢ়িব বা গুৱাহাটীত গৈ ইউনিভাৰ্চিটিত পঢ়িব দিল্লী কলিকতাত গৈ ইউনিভাৰ্চিটি পঢ়িব তেওঁলোকক মই 25,000 কৈ চৰকাৰৰ পৰা দি আছো ভাল হবলে নাই আৰু এই বছৰতে আমি ডিফুত আমাৰ ষ্টেট ইউনিভাৰ্চিটি একটা নতুন ইউনিভাৰ্চিটি বনোৱাৰ কামো আমি আৰম্ভ কৰিম উইদিন 2024